গৌৰীপুৰত অব্যাহত আছে চোৰাং গৰুৰ ৰমৰমীয়া ব্যৱসায়। গৌৰীপুৰ থানাৰ অন্তৰ্গত পাণবাৰী অঞ্চলত গাঁওৰক্ষী বাহিনীয়ে জব্দ কৰিলে দুটাকৈ চোৰাং গৰু। ন ন কৌশলেৰে অব্যাহত আছে গৰু ব্যৱসায়। কোকৰাঝাৰ জিলাৰ পৰ্বতজোৰা মহকুমাৰ ঘন জংঘলেৰে গৰু দুটা আনি থকাৰ গোপন সূত্ৰৰ পমখেদি পাণবাৰী অঞ্চলৰ গাঁওৰক্ষী বাহিনীয়ে গৰু দুটা জব্দ কৰি পিছত গৌৰীপুৰ আৰক্ষীক খবৰ দিয়ে। আপোনাৰ নামটো আৰু পৰিচয়টো দিব। মোৰ নাম আব্দুল খালেক, পাণবাৰী টি ষ্টেট ভিডিপি। আজি কি হৈছিল? আজি অলপাৰ প্ৰথম দিয়াকে আমি গোপন সূত্ৰ পালোঁ, এইফালে গৰু আছে, এই গৰুখিনি আমি কেইটামান ভিডিপি ফোনাফোন কৰি আহি একেলগ হৈ এই গৰুবিলাক ধৰিলোঁ। গৰু কেইটা আছিল? দুটা গৰু, দুটা ধৰিছোঁ, দুটাই পাইছোঁ আমি। এইটো কোন কোন থানাৰ আণ্ডাৰত পৰে? আমাৰ এই আমাৰ এইখিনি এই গৌৰীপুৰ থানা আন্দা। গৌৰীপুৰ থানাত জনোৱা হৈছে না? জনোৱা হৈছে। আপোনালোকে এইটো কি ভাবিছে, গৰুখিনি কি বাংলাদেশলৈ সৰবৰাহ হৈ হোৱা সন্দেহ হৈছে নেকি? হয়, সেইফালে যায় গৰু, বাংলাদেশতে যায় আমাৰ ইয়াতে, ইয়াৰ পৰা। যি সময়ত দেখা গৈছে যে গোটেই অসমতেই যে গৰু সৰবৰাহৰ ক্ষেত্ৰত চৰকাৰে নিষেধাজ্ঞা জাৰি কৰিছে, এই ক্ষেত্ৰতে আপোনালোকে যে আজি এই গৰু দুটা ধৰিছে, মানে সঘনাই এই ৰাস্তা দি গৰু অহা যোৱা কৰে নেকি? সদায় নাহে, যেতিয়া আমি গম পাওঁ তেতিয়াই মানে গৰু আমাৰ এই ৰাস্তাত নাহে, পাহাৰৰ পৰা ধৰি মানে ৰাস্তাৰ সেইফালৰ পৰা ধৰি আনিলোঁ। গৌৰীপুৰৰ পৰা জাহিদুল ইছলামৰ ৰিপৰ্ট, মাই নিউজ এনি।